Namaskar, exam aspirant Assam channel or annuity video loi, Hokoluke Puno Ebar, Sagotom Zanesu. Azir video titami, Agontok B.ed Entrance or Oporte Kisukotha Lusona Korim, B.ed Entrance or Babeami, Kidor and Isor Prostuti Aram Hokorim, Bakeneko, Purhibolagibo. Taruporte Ami Hobihek Alusona Korim, Gotikezi Hokole, next year B.ed Entrance Tibolo Goesa, Hakorso Telukor Karne video tis or testo helpful hobo. Tenehole Besi de Nokori, Azir video tilak Barwahasun. So, প্রথম কথা বিএড এন্ট্রেন্স দিবর কারণে এলিজিবিলিটি হইছে আমার গ্রাজুয়েশন ওকে জিজনে অলরেডি গ্রাজুয়েশন করিলে তেও হে বিএড এন্ট্রেন্স দিব পারিব তার মানে বিএড কোর্সটোৰ কাৰণে এলিজিবল হ'ব ওকে সো তেও গ্রাজুয়েট হ'ব লাগিব তেতিয়া হে গ্রাজুয়েশনৰ পিছত তেও বিএড কৰিব পাৰিব গটিকে এন্ট্রেন্সটো দিবৰ কাৰণেও যদি কোনোবাই এইচএস পাছ কৰি এন্ট্রেন্সটো দিব বিচাৰিছে তেতিয়া হলে তেওঁলোক এলিজিবল নহয় সো গ্রাজুয়েশনৰ পিছত হে তেওঁলোকে বিএড এন্ট্রেন্স দিব পাৰিব সো হে কাৰণে স্টার্ট ইয়ৰ প্ৰিপেৰেশ্বন ডিউৰিং ইয়ৰ গ্রাজুয়েশন So graduation kori thakute ami adha ghonta somoye hok ba 1 ghonta somoye hok jodi B.ed entrance or karone pohi thaku tetia hole kintu amar porikhat jothesto bhal result eta hobo karon enekua kisuman candidate ase ji sokole gute syllabus kon cover koribo bisare kintu somoyor obhabot cover koribo noare ba moi jodi ko current affairs or karone bohudino agor porai ami CA follow koribo lage gotike ami jodi graduation or 6 semester ba 5 semester ot pohi thakute jodi ekhon newspaper follow koribole lo aru he obhaktue amak আনান কম্পিটিটিভ এক্সামটো হেল্প কৰিব লগতে বিএড এন্ট্রেন্সটো আমাক হেল্প কৰিব আৰু আমি যদি যোৱা দুবছৰৰ বিএড এন্ট্রেন্সৰ কোৱেশ্চন পেপাৰ চাওঁ তেতিয়া হলে আমি অনুমান কৰিব পাৰিছো যে কোৱেশ্চন পেপাৰৰ যেটো লেভেল যথেষ্ট হার্ড বুলি ক'ব পাৰি আৰু আগতে যদি আমাৰ ওপৰুৱা কিছমান কোৱেশ্চন আহিছিল এতিয়া তেনেকুৱা নহয় অলপ ডিপ ষ্টাডি কৰিব লাগিব এনেকুৱা কিছমান প্ৰশ্ন আহিছে জিবৰ বহুত বেছি ডিপ স্টাডি কৰিলেহে আমি সেই আনসারটো কৰিব পাৰিম তেনেকুৱা প্ৰশ্ন আমি এই বছৰ বিএড এন্ট্রেন্সত দেখিবলৈ পাইছো কোৱেশ্চন পেপাৰ বহুত বেছি হার্ড নহয় মডারেট আছিল কিন্তু কিছুমান কোৱেশ্চন দুই এটা কোৱেশ্চন আমি বহুত বেছি ডিটেইলস টপিকৰ পৰা মানে ডিপ টপিকৰ পৰা অহা দেখিবলৈ পাইছো গতিকে আমি বস্তুবোৰ এনেকুৱা নহয় যে উপরে উপরে পহি যাম তেনেকুৱা নহয় বহুত বেছি ডিটেইলছত অধ্যয়ন কৰিব লাগিব নেক্সট ইজ মেক ইয়ৰ ওন নোটস ওকে নিজৰ নোটস প্ৰিপেয়াৰ কৰিব লাগিব যদি কোনোবা এজনে হিষ্ট্ৰি পহি আছে তেনেহলে হিষ্ট্ৰিৰ যিখিনি নোটস নিজৰ এখন কপি বনাই সেই কপিখনত নোট কৰি যাব লাগিব ইম্পৰটেন্ট ফেক্টছবোৰ যেহেতু পৰীক্ষাটো আমাৰ এমচিকিউ টাইপৰ হ'ব গতিকে ইম্পৰটেন্ট ফেক্টছবোৰ যদি লিখি যায় পইণ্ট কৰি তেতিয়া হলেও আমাৰ হেল্প হ'ব পৰীক্ষাৰ সময়ত যদি মই এনচিয়েণ্ট হিষ্ট্ৰি পঢ়ি আছোঁ তেতিয়াহ'লে ফাৰ্ষ্ট যিটো টপিক পঢ়িম সেই টপিকটোৰ পৰা ইম্পৰ্টেণ্ট যিবিলাক ফেক্টছ থাকিব সেইবোৰ আমি লিখি যাম নিজৰ কপিত তেতিয়াহ'লে পৰীক্ষাৰ সময়ত পঢ়িবলৈ আমাৰ ইজি হ'ব আৰু লগতে ৰিভিজন কৰিবলৈও যথেষ্ট সহায় হ'ব গতিকে নিজৰ নোটছ বনাই পঢ়িলে হেল্পফুল হয় গতিকে নিজৰ নোটছ নিজে প্ৰিপেয়াৰ কৰিব লাগিব হিষ্ট্ৰি পলিটি ইকনমি এই টপিকবোৰৰ নোটছ বনোৱাৰ উপৰিও ইংলিছ গ্ৰামাৰৰ কাৰণেও আমি এক্সট্ৰাকৈ কপি বনাই টপিক ৱাইজ আমি ক্লিয়াৰ কৰি যাব লাগিব টপিকবোৰ গতিকে গ্ৰামাৰ আৰু মেথছৰ ক্ষেত্ৰতো আমি এনেদৰে নিজেই কৰিব লাগিব নিজৰ নোটছ প্ৰিপেয়াৰ কৰিব লাগিব বিশেষকৈ গ্ৰামাৰৰ ক্ষেত্ৰত আৰু জিকেৰ ক্ষেত্ৰতো আমাক কপি লাগিবই গতিকে নিজৰ নোটছ বনালে হেল্পফুল হয় লগতে কালেক্ট এভৰি নেচেচেৰী মেটেৰিয়েল যিহেতু আমাৰ হাতত বৰ্তমান যথেষ্ট সময় আছে গতিকে যিখিনি ইম্পৰ্টেণ্ট মেটেৰিয়েল আমাক দৰকাৰ হ'ব উদাহৰণস্বৰূপে ছেবাৰ কিতাপ বা এন চি আৰ টি বুকসমূহ লগতে লুচেণ্ট জি কে মানুহৰ পাণ্ডে আৰু যদি কিছুমান কিছু সংখ্যকে ভাবিছে মেথছৰ কাৰণে এক্সট্ৰা বুক লওঁ তেতিয়াহ'লে মেথছৰ কাৰণে যিখন বুক ল'ব লাগে সেইখন তেওঁলোকে কালেক্ট কৰি ল'ব লাগিব আগতীয়াকৈ এনেকুৱা নহয় যাতে পৰীক্ষাৰ আগমুহূৰ্তলৈকে আমাৰ হাতত মেটেৰিয়েলছ নাথাকে আৰু যিসকলে ভাবিছে যে যিবিলাক বুক দৰকাৰ সেইবোৰ আমি নিকিনো বা এন চি আৰ টি বুকবোৰ আমি কিনি নলওঁ বা ছেবাৰ বুকবোৰ আমি নিকিনো সেইসকলে যদি গুগলতো সেই পি ডি এফবোৰ বিচাৰে তেতিয়াহ'লেও পাই যাব গতিকে ইমান চিন্তা কৰিব লগা একো নাই আমি এন চি আৰ টি কিতাপবোৰ পি ডি এফৰ পৰাও ফ'ল' কৰিব পাৰোঁ চ' সেইখিনি তেনেকৈ আমি কালেক্ট কৰি ল'ব লাগিব লগতে ফ'ল' এ নিউজ পেপাৰ এইটো কিন্তু ইম্পৰ্টেণ্ট হয় বৰ্তমান আমি বি এড এন্ট্ৰেন্স বুলিয়ে নহয় যিবিলাক কম্পিটিটিভ এক্সামো হৈ আছে সেই এক্সামবোৰৰ কুৱেশ্যন পেপাৰো যদি মন কৰোঁ গোটেই কুৱেশ্যন পেপাৰখন বেচিকেলি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত বেছ কৰিয়ে কৰা হয় তাৰমানে কাৰেণ্ট এফেয়াৰ্ছৰ লগত লিংক কৰি ষ্টেটিক কুৱেশ্যন অনা হয় যদি ধৰি লওক এটা উদাহৰণ দিওঁ মই ধৰি লওক লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি এটা এইবছৰ স্থাপন কৰিছে গতিকে সেইটো কাৰেণ্ট এফেয়াৰ্ছতো পৰিল লগতে লাচিতৰ ওপৰত ষ্টেটিক কুৱেশ্যন আমাক সুধি দিব পাৰে চ' তেনেকৈ আমি
টপিকবোৰ প্ৰিপেয়াৰ কৰিব লাগিব, লগতে কাৰেণ্ট এফেয়াৰ্ছ পঢ়াটো কিন্তু মোষ্ট ইম্পৰ্টেণ্ট হয়, সেইটো যাতে ইগনোৰ নকৰে। আমি যিমান মন কৰিছোঁ কাৰেণ্ট এফেয়াৰ্ছৰ প্ৰশ্ন যথেষ্ট আহে, গতিকে মোষ্ট ইম্পৰ্টেণ্ট বুলি আমি ক'ব পাৰোঁ। লগতে আৰু এটা কথা, হায়াৰ এডুকেশ্যনৰ কিছুমান কুৱেশ্যন চাব লাগে, তাৰমানে এডুকেশ্যন ৰিলেটেড কিছুমান কুৱেশ্যন আমি চাব লাগিব। সেইবোৰৰ কাৰণে আমি কিছুমান ইউটিউব চেনেল ফ'ল' কৰিব পাৰোঁ য'ত পেডাগজিবিলাক পঢ়াই থাকে বা টিচিং এপ্টিটিউড পঢ়ায়, সেইবোৰ আমি ফ'ল' কৰিব পাৰোঁ। আদাৰৱাইজ আমাৰ চেনেলতো আমি সেইবোৰ প্ৰভাইড কৰিম, টিচিং এপ্টিটিউড হওক বা এডুকেশ্যন ৰিলেটেড টপিকবোৰ হওক, আৰু গুগল চাৰ্চ কৰিলেও তোমালোকে সেইখিনি পাই যাবা। গতিকে বিএড এণ্ট্ৰেন্সৰ কাৰণে কিন্তু এডুকেশ্যনৰ টপিক চোৱাটো ইম্পৰ্টেণ্ট হয়। নেক্সট আমি যদি চাওঁ, ৱৰ্ক অন ইয়'ৰ উইক এৰিয়াছ, এই কথাটো ইম্পৰ্টেণ্ট হয়। আমি আগৰ ভিডিঅ'টোত কৈছিলোঁ যে এতিয়াৰ পৰা যদি আমি প্ৰিপেয়াৰ কৰোঁ যথেষ্ট ভাল হ'ব পৰীক্ষাত, আৰু লগতে সোনকালে প্ৰিপেয়াৰেশ্যন ষ্টাৰ্ট কৰাটো ভাল। তেতিয়া বহু সংখ্যকে কৈছিল যে আমি বহুত কম সময় পঢ়িয়ে পৰীক্ষাটো ক্লিয়াৰ কৰিলোঁ, এনেদৰে কৈছিলে। সেইটোও সম্ভৱ, কাৰণ কেইটামান ছাবজেক্ট আছে, সেই ছাবজেক্টকেইটাত যদি আমি ষ্ট্ৰং হয় তেতিয়াহ'লে কিন্তু ইজিলি পৰীক্ষাটো ক্ৰেক কৰিব পৰা যায়। প্ৰথম কথা, মেথছত যদি কাৰোবাৰ ফাউণ্ডেশ্যনটো ষ্ট্ৰং হয় তেতিয়াহ'লে কিন্তু তেওঁ জিকেখিনি পঢ়োঁতে বহুত বেছি টাইম নালাগিবও পাৰে, কাৰণ মেথছ প্ৰেক্টিছ কৰোঁতে আমাক কিছু সময় লাগে। গতিকে যিসকলৰ মেথছত উইক হয় সেইসকলৰ কাৰণে কিন্তু আগতীয়াকৈ প্ৰিপেৰেশ্যন কৰাটো খুবেই ইম্পৰ্টেণ্ট, কাৰণ মেথছৰ আমি যদি ক্লাছ 8, 9, 10ৰ মেথছসমূহ চাবলৈ যাওঁ বা যিসমূহ আমাৰ কম্পিটিটিভ এক্সামত আহি থাকে সঘনাই, টাইম এণ্ড ৱৰ্ক, ৰেচিঅ' এণ্ড প্ৰপৰশ্যন আৰু আন যিসমূহ মেথছ আহি থাকে, সেইসমূহ যদি ডিটেইলছত আমি চাবলৈ যাওঁ তেতিয়াহ'লে কিন্তু আমাক সময় লাগিব, আৰু টপিকটো পঢ়াৰ পিছত আমি নিজে প্ৰেক্টিছো কৰিব লাগিব। মেথছত প্ৰেক্টিছটোৱেই মেইন হয়, যদি প্ৰেক্টিছ নকৰোঁ তেতিয়াহ'লে কিন্তু পৰীক্ষাত আমি এটা মেথছ কৰোঁতে বহুত সময় লৈ ল'ম। গতিকে টাইম মেনেজমেণ্টৰো কথা আছে। চ' যিসকলে মেথছত উইক হয় এতিয়াৰ পৰাই মেথছত অলপ অলপ টাইম দিয়ক, তেতিয়াহ'লে তেওঁলোকৰ পৰীক্ষাৰ সময়লৈকে বহুত বেছি টেনশ্যন ল'ব লগা নহয়। লগতে কিছু সংখ্যকে ইংলিছ ছেকশ্যনতো উইক হ'ব পাৰে, ইংলিছ গ্ৰামাৰত বহুতেই আগতে পৰীক্ষাত কৈছিলে যে তেওঁলোকৰ গোটেই জিকেখিনি কাৰেক্ট হৈছে কিন্তু গ্ৰামাৰৰ টপিকবোৰ বা গ্ৰামাৰৰ যিবোৰ ৰুল থাকে সেইবোৰ সঠিককৈ নজনাৰ বাবে গ্ৰামাৰখিনি তেওঁলোকে কৰিব নোৱাৰিলে। আৰু গ্ৰামাৰত এটা হিউজ মাৰ্কছ থাকে, আমি জানোৱেই চিলেবাছখন বহুত হেভি মাৰ্কছ এটা থাকে, গতিকে গ্ৰামাৰক আমি ইগনোৰ কৰিব নোৱাৰোঁ, বহুতেই গ্ৰামাৰত উইক হয়। গতিকে যিসকলে গ্ৰামাৰ নাজানে বা নেটছতো উইক গ্ৰামাৰতো উইক, তেওঁলোকে এতিয়াৰ পৰাই সেই দুটাত ফ'কাছ কৰক আৰু নিজৰ উইক এৰিয়াসমূহৰ ওপৰত কাম কৰক। জিকেখিনি তেওঁলোকে পিছত চালেও হ'ব যদি গ্ৰামাৰ আৰু মেথছখিনি তেওঁলোকে এতিয়াৰ পৰাই চাই থাকে। চ' নিজৰ উইক এৰিয়াৰ ওপৰত কাম কৰিব লাগিব, আদাৰৱাইজ এনেকুৱা নহয় যে মেথছ মই একদম পঢ়া নাই, জিকেই পঢ়ি গৈছোঁ পৰীক্ষাত, তেতিয়াহ'লে কিন্তু আমি ভাল ৰিজাল্ট এটা এক্সপেক্ট কৰিব নোৱাৰোঁ। আৰু এইবাৰ যিসকলে পৰীক্ষা দিছিলে কিন্তু ছিট পাবলৈ সক্ষম নহ'ল, তেওঁলোকে ইতিমধ্যে গম পাইছে যে কিমান হাই কম্পিটিশ্যন হয় বৰ্তমান বিএড এণ্ট্ৰেন্সৰ ক্ষেত্ৰত। বিএডত ছিট পাবলৈ বহুত বেছি হাই কম্পিটিশ্যন, কাৰণ মেক্সিমাম ষ্টুডেণ্টে গ্ৰেজুৱেশ্যন কৰাৰ পিছত বিএড এণ্ট্ৰেন্সৰ কাৰণে এপ্লাই কৰে আৰু সেইকাৰণে পৰীক্ষাৰ লেভেলটো দিনক দিনে টাফ হৈ গৈ আছে। চ' আমাৰ প্ৰিপেৰেশ্যনটো তেনেকুৱাকৈ আমি কৰিব লাগিব। নেক্সট ইম্পৰ্টেণ্ট পইণ্ট এটা ইয়াত উল্লেখ কৰি দিছোঁ, সেইটো হৈছে চেক প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ। যিহেতু কুৱেশ্যন পেপাৰ নিদিয়ে কিন্তু তথাপিও আমি যদি ইউটিউবত চাৰ্চ কৰোঁ কুৱেশ্যনৰ কিছু ভিডিঅ' পাম। আমাৰ চেনেলতো ইতিমধ্যে যিকেইটা পৰীক্ষা হৈ গ'ল গোটেইকেইটা পৰীক্ষাৰে আনচাৰ কি প্ৰভাইড কৰা হৈ আছে, সেই আনচাৰ কিসমূহত যদি চায় তেতিয়াহ'লে কুৱেশ্যন পেপাৰখন তেওঁলোকে বা কি কুৱেশ্যন আহিছিল সেইটো তেওঁলোকে গম পাব। গতিকে এনেদৰে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবোৰ চালে আমি কিছু অনুমান কৰিব পাৰোঁ যে কুৱেশ্যন পেটাৰ্ণবিলাক কেনেকুৱা ধৰণৰ হয়, কেনেকুৱা লেভেলৰ কুৱেশ্যন আহে, সেইবিলাক আমি কিছু আইডিয়া কৰিব পাৰোঁ আৰু ই আমাক প্ৰিপেৰেশ্যনত যথেষ্ট সহায় কৰে। লগতে মক টেষ্ট দিব লাগিব, মক টেষ্টটো আমি গোটেই টপিকবোৰ যেতিয়া পঢ়ি হ'ব তাৰপিছত দিলেও চলিব, বা এটা টপিক পঢ়ি আমি তাৰপিছত সেই টপিকটোৰ ওপৰত মক টেষ্ট দিব পাৰোঁ, তেনেদৰে কৰিলেও হেল্পফুল হয়। চ' এইখিনি আছিল আমাৰ ইম্পৰ্টেণ্ট কথা বিএড এণ্ট্ৰেন্সৰ সৈতে জড়িত। আৰু কিছুমানৰ মনত বিভিন্ন কুৱেৰি আহি আছে এণ্ট্ৰেন্সৰ ওপৰত, যিসকলে এতিয়ালৈকে বিএড এণ্ট্ৰেন্স দিয়া নাই বা নতুনকৈ বিএড এণ্ট্ৰেন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিব তেওঁলোকৰ মনত কুৱেৰি আহিব পাৰে, গতিকে কমেণ্ট ছেকশ্যনত সেই কি ডাউট আছে সেইটো আপোনালোকে জনাই দিব। গতিকে এইখিনি আছিল ভিডিঅ'টিত, যদি চাই ভাল লাগিল লাইক এটা কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, আৰু আমাৰ চেনেলত যদি আজি প্ৰথম আহিছে তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ।